जान तुम्हार बाबे मैं सपन रचिछो जाना निराशा नकरिबा प्लीज बिया मैं तुमाके पातिम तुमार बिना कोनो नाय जाना प्रतिश्रुतिर बाहर सरकारत कोई बेसी प्रतिश्रुति दिलेहि तार खुरिया मातत भूल गोल ताई जीवनत परिवर्तन अनार सपन देखुवालेहि सदाय नतुन नतुन प्रतिश्रुति दि इम्प्रेस करिले ताइक ताइयो भूल गोल अवशेषत हि कि करिले जाने मोर माइकी पलाय लै गिसे अंजन डेकाय किन्तु सावधान मिठा मिठा कथा तो भूल ना जाबो ए अंजनर कथा शुनिले मुरे कपाले हाथ दिब आपुनी पूर्वे अंजने केबाजनी वानिसिल एबार बुले आठ नम्बर पिछे एबार अंजन जिमान खिलाड़ी এইগৰাকীও সিমানে খিলাড়ী এতিয়া আগতো পলাই গৈছিল কিন্তু এতিয়া মনে আহিছে এতিয়া ইয়াৰে লগত দুটা দুইবাৰ পলাইছে মালিগাঁও আৰু সুন্দৰবাৰীত এই দুৰ্দান্ত প্ৰেমিক প্ৰেমিকাহাল থকাৰ কথা গম পাই নলবাৰীত থকা অঞ্জন ডেকাৰ পত্নীয়ে আৰু অঞ্জন ডেকাৰ পত্নীয়ে জালুকবাৰী থানাত দিলেহি এজাহাৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে আটক কৰিলে দুয়োকে মোৰ হাজবেণ্ড অঞ্জন ডেকাই আজি দুমাহ হল আমার ছোৱালী এটার লগত অবৈধ সম্পর্কত লিপ্ত হৈ কিনে বাস করে আছিল ভাড়াঘরত এতিয়া এই জালুকবাৰী থানার মহোদয়সকলে ধরি দিছে বর্তমান গতিকে তেখেতসকলক এতিয়া মই বহুত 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 ধন্যবাদ জনাইছো দুটা সন্তানের পিতৃ অঞ্জন ডেকা আর দুটা সন্তানের মাতৃ এইগৰাকী প্রেমিকার বিরুদ্ধে এটা জালুকবাৰী আরক্ষীয়ে কি ব্যবস্থা লব মালিগাঁওৰ পৰা বিশ্বজিৎ সূত্ৰধৰ ঈশান নিউজ।